বন্ধুসকল আজি মোৰ টপিকটো হৈছে সাহিত্য একাডেমী সাহিত্য একাডেমীৰ ওপৰত আজি বহুতখিনি আপোনালোকে প্ৰশ্ন পাব ইয়াৰ প্ৰথম প্ৰশ্নটো হ'ল সাহিত্য একাডেমী বঁটা পোৱা প্ৰথমজন ব্যক্তি কোন আছিল বন্ধুসকল চাওক এই ভিডিঅ'টোত আপোনালোকে সাহিত্য একাডেমীৰ ৰিলেটেড আপোনালোকৰ যিকোনো পৰীক্ষাত আহি থকা বহুকেইটা প্ৰশ্ন পাব সেইকেইটা উত্তৰো পাব চাওক প্ৰথমজন ব্যক্তি হৈছে সাহিত্য একাডেমীৰ পৰা যতীন্দ্ৰনাথ দুৱৰা তেওঁ বনফুল কবিতা পুথিখনৰ কাৰণে বনফুল পুথিখনৰ কাৰণে তেওঁ সাহিত্য একাডেমী বঁটা লাভ কৰিছিল বন্ধুসকল তেওঁ আমি দ্বিতীয় প্ৰশ্নটোলৈ আহোঁ মামণি ৰয়ম গোস্বামীয়ে কোনখন গ্ৰন্থৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল বন্ধুসকল আপোনালোকে জানেনে উত্তৰটো এতিয়া মই আপোনালোকক উত্তৰটো কৈ দিবলৈ ওলাইছোঁ উত্তৰটো হৈছে মামৰে ধৰা তৰোৱালৰ বাবে তেওঁ সাহিত্য একাডেমী বঁটা লাভ কৰিছিল তৃতীয়টো প্ৰশ্ন হোমেন বৰগোহাঁই কোনখন গ্ৰন্থৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল হোমেন বৰগোহাঁইক আমি সকলোৰে মাজত পৰিচিত তেখেতে পিতা পুত্ৰ যিখন তেওঁৰ গ্ৰন্থ আছিল উত্তৰটো মই দেখাই দিছোঁ আপোনালোকক পিতা পুত্ৰই পিতা পুত্ৰৰ গ্ৰন্থখনৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল তাৰপিছত আহিছে ভবেন্দ্ৰনাথ শইকীয়াই কোনখন গ্ৰন্থৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল বন্ধুসকল এইবোৰ প্ৰশ্ন আহি থাকে প্ৰায় পৰীক্ষাত সেইকাৰণে উত্তৰটো মই আপোনালোকক দিবলৈ ওলাইছোঁ তেওঁ শৃংখল নামৰ গ্ৰন্থখনৰ কাৰণে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল নীলমণি ফুকনে কোনখন গ্ৰন্থৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল তেওঁ কবিতা নামৰ যিখন পুথি আছিলে সেই কবিতা নামৰ পুথিখনৰ কাৰণে সাহিত্য অকাডি বঁটা পাইছিল নৱকান্ত বৰুৱাই কোনখন গ্ৰন্থৰ বাবে সাহিত্য অকেমী বঁটা লাভ কৰিছিল কবি নৱকান্ত বৰুৱাই সাহিত্য একাডেমী বঁটা লাভ কৰা কিতাপখনৰ নাম আছিল ককা দেউতাৰ হাৰ বন্ধুকল ইয়াৰ পিছত এই অন্য এটা প্ৰশ্ন অম্বিকাগিৰিয়চৌধুৰীয়ে কোনখন গ্ৰন্থৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল অম্বিকাগিৰিয়চৌধুৰীয়ে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল তেওঁৰ এখন উল্লেখযোগ্য গ্ৰন্থ বেদনাৰ উলকাৰ বাবে যোগেন দাসে কোনখন গ্ৰন্থৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল এইটো প্ৰশ্ন আজিকালি বহুখিনি পৰীক্ষাত অহা দেখা পোৱা গৈছে সেইকাৰণে মই এইটো এড কৰি দিছোঁ ইয়াৰ উত্তৰটো হৈছে পৃথিৱীৰ অসুখ নামৰ গ্ৰন্থখনৰ কাৰণে ছৈয়দ আব্দুল মালিকে কোনখন গ্ৰন্থৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন পাই আহি থাকে ছৈয়দ আব্দুল মালিকৰ এই গ্ৰন্থখনৰ কথা এইটো হৈছে অঘৰী আত্মাৰ কাহিনী নামৰ গ্ৰন্থখনৰ কাৰণে চন্দনা গোস্বামীয়ে কোনখন গ্ৰন্থ গ্ৰন্থৰ বাবে সাহিত্য অকাডেমীতা লাভ কৰিছিল এই প্ৰশ্নটো আজিকালি দেখা যায় সেইকাৰণে মই দি দিছোঁ এইটো যে পাটকা ইপাৰে মোৰ দেশ কেতিয়াবাই গ্ৰন্থখনৰ নাম দি সোধে